নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ বিকিজ ব্লগৰ এটা সৰু ভিডিঅ'লৈ আৰু আজিৰ ভিডিঅ'টোৰ জৰিয়তে যিসকল নতুন ফাৰ্মাৰ আছে তেখেতলোকে বহুতখিনি সহায় হ'ব তেখেতলোকৰ বাবে আজিৰ ভিডিঅ'টোত আৰু গতিকে সেইবাবে আজিৰ ভিডিঅ'টো এটা সৰু ভিডিঅ' অকণমানিকৈ বনাইছোঁ মই গতিকে আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাই থাকক আৰু তেতিয়া বলক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ লগতে কলপাত কিয় দি থকা হৈছে গাহৰিখিনিক সেই বিষয়েও ক'ম মই ভিডিঅ'টোৰ শেষত গতিকে আপোনালোকে প্ৰথম পৰা চাই থাকক ভিডিঅ'টো আৰু প্ৰথমতে কৈ থওঁ এতিয়াও আমাৰ চেনেলটো বহুতে চাই কিন্তু ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভাল ভিডিঅ' আহি আছে আৰু এইকেইদিন মই অলপ কামত ব্যস্ত থকাৰ বাবে মই ভিডিঅ' দিব পৰা নাই আৰু সেইবাবে মই ক্ৰমান্বয়ে ভিডিঅ' আপোনালোকৰ মাজলৈ ভাল ভিডিঅ' লৈ আহিম তো চাওক ভিডিঅ'টো এতিয়া প্ৰথম কথা হ'ল কি আমাৰ যিসকল নতুন গাহৰি পালক আছে সেইসকলে কি কৰে প্ৰথমতে উন্নত জাতৰ গাহৰি যিবিলাক বাহিৰৰ গাহৰি জাত আছে সেইবিলাক মানে উন্নত জাতৰ যিখিনি গাহৰি আছে সেই গাহৰি আনি প্ৰথমতে এখন ডাঙৰকৈ ফাৰ্ম বনাই তেখেতলোকে পুহিবলৈ চেষ্টা কৰে আৰু তেতিয়া কি হয় তেখেতলোকৰ তেতিয়া এটাই লোকচান হয় কি প্ৰথমতে যিহেতু উন্নত জাতৰ গাহৰি আনিলে ফাৰ্মখনো অলপমান উন্নতভাৱে বনাব লাগিব আৰু লগতে যিটো দানা পানীৰ খৰচ হয় সেইটো উন্নতভাৱে কৰিব লাগিব আৰু বহুতখিনি গাহৰি যদি প্ৰথমতে আপুনি পুহিম বুলি লৈ লয় তেতিয়া আপোনালোকৰো এটা প্ৰব্লেম হ'ব পাৰে এতিয়া মেইন কথাটো হ'ল যে আপোনালোকে যিসকল নতুন সৰু ফাৰ্মাৰ আছে সেইসকলৰ বাবেহে আজিৰ ভিডিঅ'টো আৰু সেইসকলে কি কৰক আপোনালোকৰ স্থানীয় যি লোকেল গাহৰিৰ লগত ক্ৰছ ব্ৰীড আছে HDK 75 আছে এনেকুৱা ধৰণৰ গাহৰি আপোনালোকে প্ৰথম পুহিবলৈ চেষ্টা কৰক আৰু সেই গাহৰিবিলাক পুহিলে আপোনালোকৰ প্ৰথমতে আপুনি মোটামুটি এটা বা দুটা ৰুম বনাই আপোনালোকে 2-4টা গাহৰি আৰম্ভ কৰি দিয়ক ফাৰ্মখন যিহেতু আপোনালোকৰ বাজেট যদি কম হয় আৰু বহুতে কৈ আছিলে যে আপুনি বাজেট কমৰ ভিডিঅ' কিয় বনাব লাগে বা আপুনি ডাঙৰ ফাৰ্মত গৈ ভিডিঅ' কৰিব লাগে কিন্তু এটাই কথা মোৰ মেইন মটিভটো হৈছে কি যিটো আমাৰ লোকেল যিবিলাক স্থানীয় গাহৰি পালক আছে সৰু গাহৰি পালক আছে সেইসকলৰ বাবেহে মই ভিডিঅ'টো সেইসকলৰ বাবেহে মই ভিডিঅ'টো বনাওঁ যাতে তেখেতলোক এটা সৰু আত্মনিৰ্ভৰশীল হ'ব পাৰে সৰু এটা কামক লৈ আৰু যিহেতু 2 বা 3টা গাহৰি পুহিও আপোনালোকে অকণমান হ'লেও আত্মনিৰ্ভৰশীল হ'ব পাৰে গাহৰি পালনৰ জৰিয়তে সেইবাবেহে মই সৰু ভিডিঅ'বিলাক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ আজি এই ভিডিঅ'টোৰ জৰিয়তে মই সেই প্ৰশ্নটোৰ উত্তৰ মই দি দিলোঁ কাৰণ বহুতেই কৈ আছিলে এই বিষয়টো লৈ আৰু আপোনালোকে দেখিছে এই গাহৰিখিনি কলপাত দি থকা হৈছে কলপাত দিয়াৰ এটা মেইন কাৰণ হৈছে কলপাতটো দিলে আইৰণ আৰু কেলছিয়াম যিটো আইৰণ আৰু কেলছিয়াম নেচাৰেলভাৱে পাব লাগে সেই নেচাৰেলি সেই আইৰণ আৰু কেলছিয়ামটো এই কলপাতৰ পৰাই গাহৰিখিনিয়ে পাই থাকে সেইবাবে কলপাত দিয়া হয় মই আপোনালোকক আজি কথাটো জনাই থৈছোঁ আৰু যিসকলৰ গাহৰি পুহিবলৈ ইচ্ছা আছে সৰুকৈ হ'লেও এখন ফাৰ্ম 2-3টা গাহৰি আৰম্ভ কৰিম ভাবিছে তেখেতলোকে এটা সৰুকৈ ধুনীয়াকৈ ঘৰ বনাই এনেধৰণে 2-এটা গাহৰি আপোনালোকে পোহাৰ চেষ্টা কৰক অসমত উন্নত জাতৰ বুলি আমাৰ স্থানীয় লোকেলো বহুত জাত আছে HDK 75 আছে আপোনালোকে পুহিব পাৰে আৰু এটা কথা ঠিক আপোনালোকে জানি থওক যে বগা গাহৰিতকৈ ক'লা গাহৰিৰ চাহিদাটো বহুত বেছি বজাৰত গতিকে আপোনালোকে প্ৰথম ক'লা গাহৰিয়ে যদি ফাৰ্মখন আৰম্ভ কৰে আপোনালোক নিশ্চয় উপকৃত হ'ব বুলি আশা কৰিলোঁ আৰু সেইবাবে আপোনালোকে HDK 75 ল'ব পাৰে যিটোত আপোনাৰ ক'লা আৰু বগা মিক্স থাকিব যিটো আমাৰ লোকেল হয় লোকেলে বুলি কৈছোঁ কাৰণ খানাপাৰাৰ পৰা এইটো এপ্ৰুভ কৰি উলিয়াইছে বস্তুটো গুৱাহাটী খানাপাৰাৰ পৰা উলিয়াইছে গতিকে আপোনালোকে এইটো কাম কৰি ল'ব পাৰে তো ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ লগত ধন্যবাদ